Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরা কোনে নুমা জীবন খরিতা আপোনাৰ দিনত গছৰ বাকলি পিন্ধি গুহাত বাহ সাজি জন্তু চিকাৰ কৰি খাইছিল মানুহে ইমান পুৰণা যুগৰ মানুহ আপুনি আলু মাৰি মূৰ ভাঙি দিম মাকৰ কি এনেকুৱা চিৰিয়াছ হ'ল মোকটো এবাৰ ক'ব পাৰিলে দেউতা কিয় কিবা প্ৰব্লেম হ'ল নেকি ঠিক আছে মই ফোন কৰি চাম আমি আমিতো মাহিমাৰ ঘৰত খুব মস্তি কৰি আছো কাইলৈ যাম মাহিমাকো লগত লৈ যাম দেউতা তুমি কেতিয়া আহিবা ইয়ে কালি আমিও যাম খুব মস্তি কৰিম ইয়ে আছে আছে মোৰ মুখৰ আগতে বহি দুনিয়াখনক বৰ কৰি আছে হাউ মিন বীৰনা আছে ৰবা হেল্ল' দেউতা দেখিছা এই কিমান বেয়া হৈছে অঁ দেউতা আহা সোনকালে আহা অঁ তুমি চিন্তা নকৰিবা ময়ো ফোন এটা কৰি চাম লাগিলে হস্পিটেলৰ পৰা এবাৰ গৈ আহিম নীলুত পলে সি ক'ৰ পৰা আহিল মোক ফোন এটা কৰিবলৈ ক'বাচোন অ'কে দেউতা বাই বাই मेरा पिया गए रंगोन वहां से किया है टेलीफोन के तेरी याद सताती है जिया में आग लगाती है सता बीरना एबुर फालतू कथा बात दिया आरु भाबा जे कोंकोनर की होल यस राइट राइट सेल टू दिया सुन নাইবা ফোনটো ৰিঙে হোৱা নাই কংকনৰ কিবা ছিৰিয়াছ প্ৰব্লেম হৈছে নেকি বাৰু তুমি আজি মোক লগ কৰিবলৈ আহি ভালেই কৰিলা বুজিছা কালি পুৱাৰ পৰা মোৰ নন ষ্টপ মিটিং আছে আৰু ফ্লাইট আছে 3:30 বজাত গতিকে আজি যদি তুমি মোক লগ নকৰিলাহেঁতেন তোমাক চাগে মই লগেই নাপালোহেঁতেন আংকল আপুনি দিল্লীলৈ আহিব আৰু মোক লগ নকৰাকৈ যাব কেনেকৈ হ'ব মই এটা কথা কওঁ কোৱা আপুনি কংকনাক লৈ কৰা চিন্তাটো এনেই কৰি আছে নেকি আশা কৰোঁ তেনেকুৱাই হওক কিন্তু বহুত মানুহ দেখিছোঁতো বহুত মানুহৰ লগত ডিলো কৰিছোঁ বয়সো হৈছে গতিকে কিছুমান কথা অনুমান কৰিবও পাৰোঁ কাৰণ অতি কম দিনৰ ভিতৰত কংকনাই আমাৰ কোম্পানীৰ বিজনেছৰ বহুত ভিতৰুৱা কথা জানে তাৰোপৰি বহুত ইণ্টাৰনেল ডিলিংছ তাইৰ সন্মুখতে হৈছে ইনফেক্ট কোম্পেনীয়ে ক'ৰ পৰা কিমান কাৰ পৰা ইনভেষ্টমেণ্ট উঠাইছে কাক কিমান দিব লগা আছে কাৰ পৰা কিমান পাব লগা আছে গোটেইবোৰ জনা বুলি ক'লেও ভুল কোৱা নহ'ব গতিকে তেনে এজন ব্যক্তি এই মুহূৰ্তত নাইকিয়া হৈ যোৱাটো আমাৰ কাৰণে
চিন্তাৰ বিষয়। এই মুহূৰ্তত মানে মই নতুন প্ৰজেক্টটোত বহুত বেছি ৰিস্ক লৈছো। বহুত ৰিস্ক। আচলতে মই ইমান ৰিস্ক কোনো প্ৰজেক্টতে লৈ পোৱা নাই। কেনেবাকে যদি কিবা হয় মই একেবাৰে বৰবাদ হৈ যাম, একেবাৰে শেষ হৈ যাম। ঘৰ, মাটি, অফিচ একো নাথাকিব। আপুনি ইমান ডাঙৰ ৰিস্ক কিয় লৈছে অংকল? বিজনেছটো কৰিবই লাগিব নীলোৎপল, বাকী কথা একো নাই। কেনেবাকে যদি নভবা কথা কিছুমান হৈ যায় তেনেহ'লে বৰ বেয়া কথা। কিন্তু কংকনাক লৈ এই ক্ষেত্ৰত আপুনি ইমান টেনচন লৈছে কিয় অংকল? কাৰণ কিছুদিনৰ আগতে কংকনাক কোনোবাই ভাল অফাৰ দিছিল। আমাৰ মানুহবোৰৰ কথাটো জানাই, ইটো সিটোৰ ভিতৰুৱা কথা জানিবলৈ কাৰোবাক কোনোবাই বহুত কিবা কিবি দি দিয়াটো একো আচৰিত কথা নহয়। মোৰ চিন্তা সেইটোৱে। আংকল আপুনি টেনচন নল'ব, আপুনি ভবাৰ দৰে চাগে একোৱেই হোৱা নাই। তাই মাকৰ চাগে বেছি গা বেয়া হৈছে, হস্পিটেলত আছে, খবৰ দিব পৰা নাই। আপুনি মিছা এইবিলাক টেনচন লৈ আপোনাৰ গাটো কিয় বেয়া কৰিছে? চিন্তা নকৰাকেনো এনেকৈ থাকোঁ কোৱাচোন। আংকল সেইবিলাক এতিয়া ভাবিবলৈ বাদ দিওঁ, বলক আমি ডিনাৰ কৰি আহোঁ, আপোনাক এখন বঢ়িয়া ৰেষ্টুৰেণ্টত লৈ যাম। মই কিন্তু বৰ স্পাইচি আৰু অইলি নাখাওঁ দেই। মই আপোনাক দিল্লীৰ মাছ মজিয়াত খাটি অসমীয়া খানা খুৱাই আনিম, বলক। হয় নেকি? ব'লা। হেল্ল'। কি হ'ল ডাঙৰ মা, ইমান খৰধৰ কৰিছা যে কিবা? নো মাহিমা, তেনেকুৱা একো নহয়। পঢ়াই শুনাই গঢ়ে গঠনে ইমান সাদৰী ছোৱালী এজনী বিয়া নোহোৱাকৈ থকাটো আচৰিত কথা নহয় জানো? কিয়, আমাৰটোৰ দৰে কিবা বিয়া বাৰুলৈ মন কাণ দিয়া নাই নে আন কিবা? হেল্ল' মৰ্নিং। বাই কিয় ফোনটো ৰিচিভ কৰা নাই সেয়াও মই নাজানো, আৰু বাই এই মুহূৰ্তত ক'ত আছে সেইটো মই ক'ব নোৱাৰিম। জেনেৰেলি ঘৰত থাকিলে তাই বেলকনিত নহ'লে নিজৰ ৰুমত থাকে। যিহেতু আমি মাহিমাৰ ঘৰত আছো, চ' তাই এতিয়া ক'ত আছে সেইটো মই ক'ব নোৱাৰিম। আৰু কিবা? একচুৱেলি মই প্লিজ, তুমি মাৰ লগত কথা পাতিবলৈ ফোন কৰিছা বুলি নক'বা, কাৰণ মই সেয়া ভালকৈ জানো তুমি সেয়া কেতিয়াও নকৰা। তেনেহ'লে তুমি ভুলকৈ ভাবিছা। চাবা এদিন এনেকুৱা এটা দিন আহিব যেতিয়া মই অকল তোমাৰ লগত কথা পাতিবলৈহে ফোন কৰিম। মানে তুমি যে মোক ফোন কৰা নাই সেইটো কথা তুমি মোক ক্লিয়াৰ কৰি দিছা ন? থেংক ইউ সো মাচ মিষ্টাৰ লিওনাৰ্ডো। ইয়েছ, শি কামস। নীলোৎপল, বা কি টেলিপেথি, কেনেকৈ গম পালা সি ফোন কৰিছে বুলি? হাউ ৰোমান্টিক। প্লিজ বীৰনা, কি যে যাতা কথাবোৰ কৈ থকা নহয় তুমি, কি এইটো তোমাৰ চেলত ফোন কৰে আৰু কোন হ'ব? দিয়া লোৱা। হেল্ল' কোৱা। মই তোক কি কৰোঁ কচোন, সদায় সদায় একে চিন, তোক ফোন কৰোঁ নেপাই বিৰিনাক কৰিব লাগে। ফোনটো য'ত ত'ত থৈ গুচি যাওঁ নে এনিটাইম চাইলেণ্ট কৰি থওঁ? জানাই দেখোন মই ফোনটোৰ লগত এনিটাইম লাগি নাথাকোঁ। ফোন কৰি পোৱা নাই যদি অলপ সময় ৰৈ দিবা ন, মই যেতিয়া মিছ কল দেখিম কল বেক কৰিমেই দেখোন। লগে লগেনো বীৰিনাক কিয় ফোন কৰিব লাগে কোৱাচোন? তই ইমান গৰম হৈছ কিয়? মইতো কিবা এটা দৰকাৰতহে ফোন কৰিছো, চখত লেকচাৰ মাৰিবলৈ ফোন কৰা নাই নহয়। আৰে পৃথিৱীত ইমাৰজেঞ্চি বুলি কিবা এটা আছেতো। অ'কে ফাইন কোৱা, বাদ দে। আৰে কোৱাচোন, বুজিলো মই তুমি দৰকাৰতহে ফোন কৰিছা, এতিয়া আচল কথাটো কোৱা। কৈছো নহয় বাদ দে বুলি, ৰাখো মই, বাই। নীলোৎপল ৰ'বাচোন, চৰি, কিবা কথা এটাত মোৰ ঘপকৈ খং উঠি গৈছিল, চৰি, হ'বনে এতিয়া? প্লিজ কোৱা না। বা ইমান মৰমত কথা ক'ব জানো না, এনেকেতো মই ডেইলি অভিমান কৰি ফোন কৰিম তোক। ইচ, কি মৰমত কৈছ, আকৌ এবাৰ কওঁ না। কচোন এবাৰ, কেনেকৈ কৈছিলি ক না? কি কৈছা এতিয়া, মই ফোনটো থওঁ। এক মিনিট, এক মিনিট, এক মিনিট ৰ। আৰু শুন, কালি মই আংকেলক লগ পাইছিলোঁ, আংকেলে কংকনৰ কথাটোক লৈ বেছি টেন্স লৈছে। হ'ব ৰাখিছোঁ।
হেল্ল' আংকল, আপুনি এটা কাম কৰক, এতিয়াই এখন গাড়ী মাহিমাহঁতৰ ঘৰলৈ পঠাই দিয়কচোন, আৰু আপুনি অফিচতে ৰওক, মই গৈ আছোঁ। নাই নাই আংকল, মই আপোনাক লগ পাই সকলো কৈ আছোঁ। ঠিক আছে। বিৰিণা, বিৰিণা শুনাচোন। হ'ল কথা পাতা। কংকনাৰ মাক কোন হস্পিটেলত আছে জানা নেকি? অঁ, HM হস্পিটেলত। কিয়? ব'লাচোন তালৈ যাওঁ। হস্পিটেললৈ কিয়? ব'লা ৰাস্তাত ক'ম, দেউতাই টেনচন লৈ আছে। কি হ'ল ডাঙৰ মা, ইমান খৰধৰ কৰিছা যে, কিবা? ন' মাহিমা, তেনেকুৱা একো নহয়। কংকনাৰ খবৰ পোৱা নাই, বছ ইমানেই। কিন্তু দেউতাকটো জানাই আৰু, কিবা কিবি কথাক লৈ অযথা টেনচন লৈ থাকে। চ' মই এবাৰ খবৰ এটা কৰি আহোঁগৈ। বিৰিণা, যোৱা সোনকালে ওলোৱাগৈ, গাড়ী মাতি দিছোঁ, আহি আছে। মাহিমা, তুমি ওলাই থাকা, আমি আজি তোমাক পিক আপ কৰি লৈ যাম। আজি আমাৰ ঘৰলৈ যাব লাগিব, গোটেইবোৰে মিলি দেউতাক ভালকৈ ডজ এটা দিব লাগিব। তোমালোকে প্ৰথমে কলৈ যাবা এতিয়া? প্ৰথমে অফিচলৈ যাম, তাৰপাছত শৰ্মা আংকলক লগত লৈ হস্পিটেললৈ যাম, তাৰপাছত চাওঁ কি হয়। তোমাক ফোন কৰিম, তুমি কিন্তু ওলাই থাকিবা। ঠিক আছে মাহিমা, আমি গৈ থাকোঁ। যোৱা যোৱা, বাই বাই। বাই। তোমালোকে এটলিষ্ট পেনিক নকৰিবা হা? নকৰোঁ মাহিমা, মই সব চম্ভালি ল'ম, আহোঁ। বাই বাই। বাই। কিবা অসুবিধা হা? আপুনি? নাই নহয়, ইহঁত দুজনী ক'ৰবালৈ যাবলগীয়া আছে, অলপ দেৰি হৈছে। আজি তোমাৰ স্কুল বন্ধ? বন্ধ। ব্যস্ততাটো নহয়? নাই। তোমাৰ বাইদেউৰ ছোৱালী নহয়? হয়, ডাঙৰজনীৰ নাম প্ৰিশা আৰু সৰুজনীৰ নাম বিৰিণা। তোমাৰ লগত খুব বেছিকে লাগি থাকে নহয়? অঁ, সৰুৰে পৰাই মাহিমা বুলিলে দুয়োজনী পাগল। মাহিমা? মাহিমা বুলি মাতে নেকি? অঁ, ডাঙৰ মা মানে আমাৰ ত্ৰিষা, তাইৰে কাম, সৰুৰে পৰা তেনেকৈ মাতি আহিছে। আপুনি প্ৰফেচাৰৰ বাইদেউ ন? এৰা, নিজৰ বুলিবলৈ ভাই এটাই, আহোঁ আৰু মাজে মাজে। সিও আৰু বিয়া বাৰুৰ কথা একো চিন্তা নকৰিলি, এইবোৰকে ভাবি চিন্তি বুইছা? মই মানুহজনী গোটেই ক্ষীণাই শুকাই গৈছোঁ। হয় হয়, চিন্তাটো লাগিবই আৰু। তুমি বাৰু বিয়া বাৰু নহ'লাই নেকি? কিয়? কিয় মানে? কিয় মানে? পঢ়াই শুনাই গঢ়ে গঠনে ইমান সাদৰী ছোৱালী এজনী বিয়া নোহোৱাকৈ থকাটো আচৰিত কথা নহয় জানো? কিয়? আমাৰটোৰ দৰে কিবা বিয়া বাৰুলৈ মন কাণ দিয়া নাই নে আন কিবা? চাওক, মোৰ বিয়া হোৱা নোহোৱা কথাটো মোৰ একান্ত ব্যক্তিগত কথা। তাৰ কাৰণ যিয়ে নহওক, মই আপোনাক কোৱাৰ প্ৰয়োজন বোধ কৰা নাই। বৰঞ্চ আপুনি মোক প্ৰথম লগ পাওঁতেই মোৰ একান্ত ব্যক্তিগত কথা সোধাটো মই একেবাৰে ভাল পোৱা নাই। মাষ্টৰী মানুহে এনেকুৱা কথা কয়? মান সন্মান নোহোৱা কথা? ঘৰতেই যদি এনেকুৱা কথা বতৰা, ল'ৰা ছোৱালীক শিক্ষা দিবনো কি? কাৰ কথা কৈছা তুমি? মই মানে কেছ দিয়াৰ কথাটো। ন' আংকল, এইটো কাৰণে আপুনি কাৰো ওপৰত কেছ দিব নোৱাৰে নহয়, আন কিবা ইমাৰ্জেঞ্চিটো হ'ব পাৰে। চাওক, মোৰ বিয়া হোৱা নোহোৱা কথাটো মোৰ একান্ত ব্যক্তিগত কথা। তাৰ কাৰণ যিয়ে নহওক, মই আপোনাক কোৱাৰ প্ৰয়োজন বোধ কৰা নাই। বৰঞ্চ আপুনি মোক প্ৰথম লগ পাওঁতেই মোৰ একান্ত ব্যক্তিগত কথা সোধাটো মই একেবাৰে ভাল পোৱা নাই। আপোনাৰ পৰা মই এয়া আশা কৰা নাছিলোঁ। মোৰ আজি পৰ্যন্ত বিয়া নোহোৱা কাৰণটো আপুনি যি বুলি ভাবে ভাবিব পাৰে, মোৰ কোনো মতলব নাই। আৰু ভৱিষ্যতে যাতে এনেকুৱা কথা আৰু মোৰ লগত নাপাতে, তাৰ বাবে আপোনাক মই সকীয়াই দিলোঁ। আশা কৰোঁ মই অতি ভদ্ৰভাৱে দিয়া গালিকেইটা আপুনি ছিৰিয়াছলি ল'ব। Thank you.
এনেকুৱা মুখৰ মানুহ মই দেখা নাই দেই। মানুহে এনেকে কথা কয়, হেৰ আন কিহবাৰ সন্মান দিয় নিদিয়, বয়সৰতো সন্মান এটা দে। এইবাৰ মই আকৌ কি কৰিলো? তই একো কৰা নাই, তোৰ কথা কোৱা নাই মই, তোৰ সেই ভাড়া দিয়াজনীৰ কথা কৈছো। মাষ্টৰনী নে কি হেৰু, মাষ্টৰনী মানুহে এনেকুৱা কথা কয়, মান সন্মান নোহোৱা কথা। ঘৰতেই যদি এনেকুৱা কথা বতৰা, ল'ৰা ছোৱালীক শিক্ষা দিবনো কি? কাৰ কথা কৈছা তুমি? তোৰ সেই লিপিকা নে ফিপিকা, এল পি স্কুলৰ মাষ্টৰনীজনী। কথা এষাৰ ক'বলৈহে পালোঁ, একেবাৰে ডিঙিতে ধৰিলেহে মোৰ, আৰু কৈছে বোলে গালি পাইছোঁ বুলি। মোৰেই ঘৰত থাকি মোকেই কথা শুনাই একেবাৰে চুলি ধৰি একেবাৰে গতিয়াই উলিয়াই দিব লাগিছিল। এক মিনিট এক মিনিট এক মিনিট, তুমি কাৰ কথা কৈছা? লিপিকা, লিপিকাক তুমি কি ক'লা? মোক ভালকৈ কোৱাচোন। কিনো ক'লো? বোলো এই বয়সলৈকে যে বিয়া নোহোৱাকৈ আছা, কথাটোনো কি মনেই নাই নে আন কিবা? অ' কথাষাৰ সুধিবলৈহে পালোঁ, যিটো মূৰ্তি ধৰিলে। ৰ'বা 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 এক মিনিট, তুমি ভাড়াতীয়াকো তেনেকৈ কথা কৈছা? তোমাৰ মূৰৰ বিকৃতি ঘটা নাইতো? এগৰাকী ৰেচপেক্টেড লেডিক কেনেকৈ কথা ক'ব লাগে সেইখিনি তুমি নাজানা? তেনেকৈ কথা সুধিবা আৰু খং নকৰি কি কৰিবা? আৰু তোমাৰ ঘৰত ভাড়াত থাকিল বুলিয়েই তেওঁ কি নিজৰ আত্মসন্মান বন্ধকত থৈছে নেকি তোমাৰ ওচৰত? আৰু বাইদেউ, তোমাৰ কাণ্ডজ্ঞান বোলা বস্তুটো বাকী আছে নে সেয়াও তুমি পুৰি খালা? তয়ো একেবাৰে জেকজেকাই উঠিছ যে, এনে কি কথাটো ক'লো? তয়ো যে একেবাৰে দাং খাই উঠিছ। কি কথা? তুমি এইবোৰ কথা এতিয়াও বুজি পোৱা নাই বাইদেউ? বিয়া বাৰু এইবোৰ মানুহৰ একান্ত ব্যক্তিগত কথা, কাৰোবাৰ ইচ্ছা অনিচ্ছা বাধ্যবাধকতা, এইবোৰ বহুত কথা থাকিব পাৰে। আৰু কাৰোবাৰ কাৰণে এইবোৰ কথা ইমান চেনচিটিভ হ'ব পাৰে যে এইবোৰ কথা উলিওৱা দূৰৰ কথা, নুশুনিবও পাৰে। কিন্তু সেইবোৰ কথা জানো তুমি বিবেচনা কৰি চোৱা নোচোৱা? তোমাৰ কথা হ'ল মুখত যি আহে তাকে সুধিব লাগে, ক'ব লাগে, বাচ। লাগিলে সন্মুখৰ মানুহজনে ভালেই পাওক বা বেয়াই পাওক, তোমাৰ নিজৰ মান সন্মানৰ কথা তুমি চিন্তা নকৰা কোনো কথা নাই। কিন্তু মোৰ কথাটো এবাৰ চিন্তা কৰিব লাগে, মই মানুহজনীৰ সন্মুখত কেনেকৈ মুখ উলিয়াম, মোৰ কথা কি ভাবিছে চাগে। তই এতিয়া মোৰ কাৰণে মুখ উলিয়াব নোৱাৰা হ'লি, মই দিনে নিশাই। বাইদেউ তুমি কেতিয়া যাবা? আজি যোৱাগৈ নেকি? মনোজে তোমাক বাছত তুলি দি আহিব। আচৰিত কথা, হস্পিটেলৰ পৰাটো সেইদিনা নিশাই ৰিলিজ দিছিল, তাকো ইমান আনষ্টেবল কণ্ডিশ্যনত। স্পেচিয়েল এম্বুলেঞ্চত এয়াৰপৰ্টত গৈছে, কিন্তু তাৰ পাছত কলৈ গ'ল? দিল্লী, চেন্নাই নে আন ক'ৰবালৈ? এয়াৰপৰ্টৰ সিদিনাখনৰ পেছেঞ্জাৰ লিষ্টখন চালেই হ'ব নেকি? আপুনি কি পুলিচ নে স্পেচিয়েল ব্ৰাঞ্চ যে আপুনি গৈ এয়াৰপৰ্টত হাজিৰ হোৱাৰ লগে লগে আপোনাৰ হাতত পেছেঞ্জাৰ লিষ্টখন তুলি দিব? তেনেকৈ কাকো পেছেঞ্জাৰ লিষ্ট নিদিয়ে নহয় আংকল। মই মানে কেছ দিয়াৰ কথাটো ন আংকল, এইটোৰ কাৰণে আপুনি কাৰো ওপৰত কেছ দিব নোৱাৰে নহয়, আন কিবা ইমাৰ্জেঞ্চিওটো হ'ব পাৰে। হস্পিটেল অথৰিটিকো তুমি একো ক'ব নোৱাৰা নহয়, তেওঁলোকক কোৱা হৈছে বাহিৰলৈ নিব বুলি, তেওঁলোকে বেষ্ট পচিবল ৱেত এৰেঞ্জ কৰি দিছে, তাৰ পাছত পেচেণ্টক লৈ ক'ত এডমিট কৰিছে সিহঁতে কেনেকৈ জানিব? হয়তো। আচ্ছা অংকল, হস্পিটেলৰ বিলখন কোনে পে'মেণ্ট কৰিলে? আমাৰতো কেছলেছ হৈ আছে আৰু এপ্ৰুভেল নালাগিব জানো অফিচৰ পৰা, আমাৰ অফিচৰ পৰা তেনেকুৱা এপ্ৰুভেল দিছে নেকি? শুনা ডাঙৰ মা, মই গোটেইখিনি ডিটেইলছ লৈ গৈ আছোঁ, এতিয়া তোমালোক ঘৰলৈ যোৱাগৈ, কামখিনি সম্পূৰ্ণ হ'লে মই এবাৰ ঘৰলৈ ওলাম। ঠিক আছে অংকল, আপুনি যাওক, আমি গৈ আছোঁ। ঠিক আছে। ঘৰলৈ যাবানে এতিয়া? কংকনা ঘৰটো চিনি পোৱা? পাওঁ, বাট তাই যদি সেইদিনাখন মাকক লৈ এয়াৰপৰ্টলৈ গৈছে, তেওঁলোকৰ ঘৰত গৈ কি লাভ? অবভিয়াছলি ঘৰ তলা মাৰা থাকিব, কিজানি ওচৰ চুবুৰীয়া ৰিলেটিভে কিবা জানিব পাৰে, গৈ চাওঁচোন বলা। অ'কে বলা। অঁ ডাঙৰ মা, মই ওলাই ৰেডি হৈ আছোঁ। অঁ হয় নেকি? অঁ ঠিক আছে দিয়া। হা ডাঙৰ মা, অঁ তোমালোক আহি থাকাচোন, মোৰ এটা কাম আছে। নমস্কাৰ। বেয়া নাপায় যদি ভিতৰলৈ মাতিব নেকি? মানে দুৱাৰমুখতে এনেদৰে কথা পাতিবলৈ ভাল নালাগিব যে। আহক
থেংক ইউ। বহক। থেংক ইউ। আপুনিও প্লিজ বহক না। কওক। মই জানো আপুনি খং কৰি আছে, কিন্তু এই ইমানবোৰ কথা কেনেকৈ জানে? ৰহস্যটো কি ডাঙৰ মা? কেনেকৈ কবা মাহিমা, আজিকালিৰ ছোৱালী ক'ত কি কৰি থৈছে, ক'ত কেনেকৈ কথা শিকিছে, কেনেকৈ জানিবা মাহিমা? চেতনা বাইদেউ আজি ঢল পোৱাতে ঘৰ মোৱা হৈছো। কি কওঁ? হয় ছাৰ, চেতনা বাইদেউ কৈ নিজেই গৈ ষ্টেচনত এৰি থৈ আহিছো। যদি এই বাস্তৱটো সিহঁতৰ সপোনৰ পৃথিৱীখনৰ দৰে নহৈ সম্পূৰ্ণ বিপৰীত হৈ সিহঁতৰ চকুত ধৰা দিয়ে, তেতিয়া জানো সিহঁতে এইবোৰৰ সৈতে মোকাবিলা কৰিব পাৰিব। যদি নোৱাৰে চৰি, নহয় মানে চাহ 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 মানে মই মানে একাপ চাহ খাম বুলি ভাবিছিলোঁ। ব্যক্তিগত কথাত সোমোৱাটো বেয়া কথা, তাৰ ওপৰত প্ৰশ্ন কৰা সোধা পোছা কৰাটো ময়ো বেয়া, কিন্তু বিশ্বাস কৰক মোৰ তিলমানো আভাস নাছিল।